ছ' হেল্ল' এভৰিৱান ৱেলকাম বেক টু মাই চেনেল আৰু আপোনালোকক লাষ্ট ভিডিঅ'ত মই কৈছিলোঁ যে মই আমি মানে আমি কৰি আছোঁ হস্পিটেলিটি এইবাৰ আই পি এলত দুই তিনি বছৰে মই পোষ্টেজেছ কৰিছিলোঁ তাত আৰু এইবাৰ ফাৰ্ষ্ট টাইম মই গোটেইখিনি ভি আই পি হস্পিটেলিটি মই হেণ্ডেল কৰি আছোঁ আৰু মোৰ লগত আছে আমি টিম এটা আছোঁ ছ' সেইটো কাৰণে এতিয়া আৰু মই জনাই দিওঁ আপোনালোকক যে ৱৰ্ল্ড কাপৰ ৱাৰ্ম আপ ৱাৰ্ম আপ মেটচো হৈছিলে গুৱাহাটীত চ' তাতেও মই কৰিছিলোঁ ছ' সেইটো কাৰণে অলপ এক্সপেৰিয়েঞ্চো আছে বাৰু ক্ৰিকেটৰ বাৰু যিয়ে নহওক এইটোতো মোৰ এক্সপেৰিয়েঞ্চ ক'লোঁ আৰু বাকীখিনি মই কৈছোঁ যে মই বহুত ট্ৰাই কৰিছিলোঁ যে মই ভিডিঅ' বনাওঁ মানে আপোনালোকৰ কাৰণে বাট ভিতৰত একদমেই এলাও নাছিলে মোবাইল আৰু প্লাছ ইমান বেছি কামৰ প্ৰেছাৰ আছিলে যে মোবাইলটোলৈ শ্বুট কৰিমটো মাথাত চব উৰি গ'ল ত' সেইটো কাৰণে আপোনালোকৰ কাৰণে মই অলপ চলপ ক্লিপ আনিছোঁ অলপ চলপ কৰিছোঁ বাৰু একদমো নিৰাশা নকৰোঁ বাট গোটেইখিনি আনিব পৰা নাই ছ' মই জনাই দিওঁ আপোনালোকক যে মই তাত কি কৰোঁ একজেক্টলি মানে আমি মেইন পাৱাৰ প্ৰভাইড কৰিছোঁ এটা হস্পিটেলটি টিম থাকে যিটো ভি আই পি ভি আই পি বক্সবোৰ থাকে যোনবোৰ সেই বক্সৰ ভিতৰত হোষ্টেজেছ থাকে যোনে গোটেইখিনি প্ৰপাৰ হেণ্ডেল কৰে ভি আই পি বক্সৰ ভিতৰত যিকোনো প্ৰব্লেমছ এন'ল টিকেটছ এন'ল বাট চি টক লয় আৰু ছেকেণ্ড কথা হ'ল তাৰে মে মষ্ট ম'ষ্ট এইটোৱেই কাম হয় আৰু বাকী কেতিয়াবা বেলেগ অলপ চলপ হৈ যায় বাৰু বাট প্ৰ মানে প্ৰপাৰ কাম এইটোৱেই হয় আৰু মোৰ কাম আছিলে ছুপাৰভাইজ কৰা গোটেইখিনি লীড কৰা আৰু গোটেইখিনি চোৱা চ' সেইটো কাৰণে এই বছৰ আই পি এলত অলপ বেছিকৈ মানে প্ৰেছাৰটো আছিলে আৰু ট্ৰাষ্ট মই ইমান বেছি ভৰিৰ বিষ আজি উঠিছোঁ এটা বজাত আজি কাৰণ ইমান বেছি ভৰিৰ বিষ কি ক'ম আৰু মানে অলপ সময় বহিবতো মানে বহাটো নোৱাৰোৱেই কাৰণ কামৰ প্ৰেছাৰে এনেকুৱা থাকে দৌৰা দৌৰি কৰি থাকিব লাগে আৰু ছেকেণ্ড কথা হ'ল যে তাত থিয় হৈ থকাৰ কাৰণে আৰু চিৰি আপ ডাউন কৰি থকাৰ কাৰণে লিফ্ট আছে বাট লিফ্টটো গেষ্টৰ কাৰণে হয় আমিও ইউজ কৰোঁ বাট অল টাইমটো কৰিব নোৱাৰোঁ চ' সেইটো কাৰণে মানে খোজকাঢ়ি অহা যোৱা কৰিব লাগে তো সেইটো কাৰণে বহুত বেছি পেইন হৈ আছে ভৰি ৰাজি আৰু সেয়াই ৰাজস্থান ৰয়েল ভাৰ্চেছ কে কে আৰ আছিলে ত' বহুত ধুনীয়া মেটচ আছিলে আৰু আপোনালোকে দেখিছে যে আমাৰ ষ্টেডিয়ামৰ ভিতৰত এজন ফেন সোমাই গৈছে ৰিয়ান পৰা মানে চাব মানে টাচ কৰিব ভৰিত ধৰিছে কিবা কিবি এনেকুৱা হৈছে সেইবোৰ দেখিছোঁ বাট সেইবোৰ শ্বুট কৰা আমাৰ এলাও নাই ত' সেইটো কাৰণে আমি কৰিব পৰা নাই ত' অলপৰ বহুত ভাল এক্সপেৰিয়েঞ্চ এটা হৈছে আগতে হৈছে বাৰু বাট এইবাৰ অলপ বেলেগ কাৰণে এইবাৰ লীড লৈ আছোঁ যিহেতুতো অলপ বেছিয়ে মানে কষ্টটো হৈছে বাট কৰিও ভাল লাগে এনেকুৱা ভাল ভাল ইভেণ্টছবোৰ সেয়াই আৰু কি ক'ম আৰু চ' সেয়াই এতিয়া বৰ্তমান আপোনালোকক মই মোৰ ভিডিঅ'জখিনি দেখা দিওঁ যোনখিনি মই শ্বুট কৰিছোঁ আৰু তাৰপিছত লগ পাইছোঁ আৰু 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 গাইজ আপোনালোকে বেকগ্ৰাউণ্ড নইজটো ইগন'ৰ কৰিব কাৰণ ইয়াত কাম চলিয়ে থাকে আপোনালোকে জানেই চ' সেইটো কাৰণে অলপ চাউণ্ড আহি আছে আৰু ৰিক্সাত যাত্ৰা আজি বাইক নিব নোৱাৰোঁ কাৰণ তাতে বাইক চোৱা জগা নাই আৰু পাছ পোৱা নাই আমাৰ ভিতৰত যোৱা বাহিৰত হ'লে ৰিক্সি আছে সেইটো কাৰণে এতিয়া ৰিক্সাতে গৈছো এই আমি আহি পালো ষ্টেডিয়াম আৰু বাহিৰত ৰখি আছো কাৰণ এইকেইখন দিব লাগে এতিয়াও এজনী বাৰজনী আহিছে আৰু তেৰজনীমান আহিব বাকী আছে ৱেইটিং কৰি আছো আমি চু গাই মেট আছে থাৰ্টি মার্চত আর যত আছে ধনি সো চাই থাকি ভিডিও মানে আপলোড করিম এইবার অলপ বেসিকে করিম ভাবি ভিডিও শুট সো চাই থাকি আর মানে বহুত ডেইলি ডেইলি ভিডিও আনি থাকো সো লাইক কমেন্ট শেয়ার সাবস্ক্রাইব করে দিব মর চ্যেলটা আর পালে তো সাই জানাব নিশ্চয়